Hello students, লৈ আছো ক্লাস 11 অৰ্থাৎ HS ফাৰ্ষ্ট ইয়াৰৰ 4th নম্বৰ চেপ্টাৰটো যাৰ নাম হৈছে ল্যান্ডস্কেপ অফ দা সোল। এটা ল্যান্ডস্কেপ মানে হৈছে ভূমি দৃশ্য বা দৃশ্য বুলি ধৰিব পাৰো আমি, অফ দা সোল মানে আত্মাৰ এটা দৃশ্য বুলি আমি ক'ব পাৰো। তো এই চেপ্টাৰটো মানে গোটেই চেপ্টাৰটো পেইন্টিংৰ লগত ৰিলেটেড। তো মই যিমান পাৰো তোমাক ট্ৰাই কৰিম গোটেই চেপ্টাৰটো বুজাবলৈ, তেন্তে তোমাক ভালকৈ চাই যাবা। আহা তেন্তে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এতিয়া এই চেপ্টাৰটো লৈ তোমাৰ চেপ্টাৰটো যদি চোৱা, প্ৰথমতে কৈছে কি A wonderful old tale is told about the painter Yu Daozi who lived in the 18th century. তো এটা ধুনীয়া এটা গল্প এটা আছে, Yu Daozi এজন পেইণ্টাৰৰ কথা কৈছে ইয়াত। তেওঁ 18th century মানে 1800 শতিকাত তেওঁ বাস কৰিছিল। His last painting was a landscape commissioned by Tang Emperor Xuanzong. তো ইয়াত কি কৈছে যে তেওঁৰ লাষ্ট পেইণ্টিংটো আছিলে তেওঁ টাং এম্পায়াৰ জুৱাংজুৱে কৰিব দিয়া মানে এটা পেইণ্টিং আছিলে। তো সেই পেইণ্টিংটো আছিল তেওঁৰ লাষ্ট টু ডেকৰেট এ পেলেচ ৱাল। আৰু সেই পেইণ্টিংটো কি কৰিব দিছিলে, তেওঁ যোনটো ৰাজপ্ৰসাদ সেই এম্পায়াৰজনৰ, তো সেই ৰাজপ্ৰসাদৰ ৱালত তেওঁ সেই পেইণ্টিংটো কৰিব দিছিলে। দ্য মাষ্টাৰ হেড হিডেন হিজ ৱৰ্ক বিহাইণ্ড এ স্ক্ৰীন। তেওঁ যোনজনে পেইণ্টিং কৰিছিল তেওঁ কি কৰিছিলে, মানে ধৰা প্ৰথমতে কি কৰিব, এম্পায়াৰজনকে দেখাব তাৰ পেইণ্টিংটো, বেলেগকতো নেদেখায়। গতিকে তেওঁ কি কৰিছিল, নিজৰ আৰ্টটো কৰি তেওঁ পেইণ্টিংটো কৰি কি কৰিছিল, তেওঁ ঢাকি ৰাখিছে, এখন চাদৰ বা স্ক্ৰীন এখন দি পেলাই ঢাকি ৰাখিছিল। চ' অনলি দ্য এম্পায়াৰ উড চি ইট। সেইটো কথা কৈছে যে যাতে অকল এম্পায়াৰে চাব পাৰে, বেলেগে চাব নোৱাৰে। ফৰ এ লং হোৱাইল দ্য এম্পায়াৰ এডমায়াৰ্ড দ্য ৱাণ্ডাৰফুল চিন। যে বহুত সময়ৰ পিছত কি হ'ল, এম্পায়াৰজন আহি পেলাই সেই মানে চিনেৰীটো চাবলৈ আহিল আৰু। Discovering forest, high mountains, waterfalls, clouds floating in the immense sky. তো ইয়াত কি কৈছে, তেওঁ আহি পেলাই দেখিলে তাত কি আছে, দেখিলে তেওঁ ৱাণ্ডাৰফুল চিনটো দেখিলে। ডিস্কভাৰিং ফৰেষ্টটো আছে, হাই মাউণ্টেইনছো আছে, ৱাটাৰফলো আছে, ক্লাউডছ আছে, ফ্লোটিং এণ্ড ইমেন্স স্কাই, আৰু ধুনীয়া স্কাইও আছে, তাত ধুনীয়া আকাশ দেখা পায়। মেন অন হিলি পাথছ, বাৰ্ডছ ইন ফ্লাইট। আচ্ছা, হিলি এৰিয়া যোনখিনি আছিল তাত মানুহ আকাশ আছিলে, আৰু কি আছিল, বাৰ্ডছো আছিল তাত। লুকছায়াৰ ছেড দ্য পেইণ্টাৰ। যে চাওক, মানে কি কৈছে, পেইণ্টাৰজনে কৈছে যে আপুনি ক'ত চাওক, ইন দিছ কেভ। তাত যে আকাশ যোনটো কেভ আছিলে সেই কেভটো চাব দিছে। এট দ্য ফুট অফ দ্য মাউণ্টেইন ডিউলছ এ স্পিৰিট। যে যদি আপুনি মাউণ্টেইনটোৰ ভিতৰলৈ যায়, আপুনি যদি মাউণ্টেইনৰ ভিতৰত যায়, কৈছে মানে যোনটো মাউণ্টেইন আঁকা আছে সেই পেইণ্টিংটোত, তো আপুনি যদি পেইণ্টিংটো মাউণ্টেইনটোৰ ভিতৰত যায়, তেতিয়া আপুনি কি পাব, এটা স্পিৰিট পাব, তাত এটা আত্মা এটা দেখিব তাত। দ্য পেইণ্টাৰ ক্লেপ হিজ হেণ্ডছ এণ্ড দ্য এণ্ট্ৰেঞ্চ অফ দ্য কেভ অপেণ্ড। তেওঁ যেতিয়াই সেই পিকচাৰটো পিকচাৰটোৰ কথা কৈছে, যে পিকচাৰটো যোনটো কেভটো আছিলে, কেভ মানে গুহা, তো কেভটো যেতিয়া তেওঁ ক্লেপ কৰিলে, পেইণ্টাৰজনে যেতিয়া নিজৰ হাতত ক্লেপ কৰিলে, সেই কেভটোৰ কি হ'ল, দুৱাৰখন খুলি গ'ল। আৰু পেইণ্টাৰজনে কি কৈছিল ৰজাজনক, বা এম্পায়াৰজনে কি কৈছিলে, যে আপুনি যদি এই গুহাৰ ভিতৰলৈ যায়, এই গুহাটোৰ ভিতৰত গ'লে আপুনি কি দেখিব, এটা আত্মা দেখা পাব। আৰু সেইকাৰণে সেই মানে গুহাটোৰ ভিতৰত সোমাবলৈ পেইণ্টাৰজনে কি কৰিছিল, নিজৰ হাতটো ক্লেপ কৰিছিল। তো ক্লেপ কৰাৰ লগে লগে কি হৈছিল, এই গুহাটোৰ মানে দৰ্জাখন মানে গুহাটো মানে যোনটো যোৱা মানে ৰাস্তা সেইটো খুলি গৈছিল। দ্য ইনচাইট ইজ স্প্লেণ্ডিড। ইয়াত কি কৈছে, যে গুহাটো যেতিয়া খুলিছিল ভিতৰটো কিন্তু ধুনীয়া আছিলে। বিয়ণ্ড এনিথিং ৱৰ্ড কেন কনভে, প্লিজ লেট মি শ্ব' ইয়'ৰ মেজেষ্টি দ্য ৱে দ্য পেইণ্টাৰ এণ্টাৰ দ্য কেভ। এতিয়া কি কৈছে, যে একো মানে ৰজা একো ক'বই নোৱাৰে, মানে এম্পায়াৰজনে একো মুখেৰে মাতিবই নোৱাৰিলে। তেওঁ কি কৰিলে, পেইণ্টাৰজনে ক'লে যে ব'লক মই আপোনাক দেখাই, মানে কোনপিনে যাব লাগিব মই দেখাই দিওঁ। তো সেইটো কথা কৈ তেওঁ কি কৰিলে, সেই কেভটোৰ ভিতৰত সোমাই গ'ল, মানে পেইণ্টিংটোৰ ভিতৰত থকা কেভটোৰ ভিতৰত সেই পেইণ্টাৰজন সোমাই গ'ল। দ্য পেইণ্টাৰ এণ্টাৰ দ্য কেভ বাট দ্য এণ্ট্ৰেঞ্চ ক্ল'জ বিহাইণ্ড হিম। তো কি হ'ল, পেইণ্টাৰজন সোমোৱাৰ লগে লগে কি হ'ল, যোনটো খোলা দৰ্জাটো আছিলে বা গুহাত যোৱা যোনটো ৰাস্তা আছিল সেইটো লগে লগে বন্ধ হৈ গ'ল। এণ্ড বিফ'ৰ দ্য এষ্টনিছড এম্পায়াৰ কুড মুভ অৰ আটাৰ এ ৱৰ্ড। যে একো কোৱাৰ আগতে, এম্পায়াৰজনে একো মুখেদি কোৱাৰ আগতে, দ্য পেইণ্টিং হেড ভেনিছড ফ্ৰম দ্য ৱাল। যে পেইণ্টিংটো নাইকিয়া হৈ গ'ল, ৱালৰ পৰা সেই পেইণ্টিংটো একেবাৰে নাইকিয়া হৈ গ'ল। নট এ ট্ৰেছ অফ ইউ ডাউজিজ ব্ৰাছ ৱাজ লেফ্ট।
and the artist was never seen again in the world. কৈছে যে এই ইউ ডাউজিয়ে যোনটো পেইণ্টিং কৰিছিলে এটা পেইণ্টিংটো গায়ব হৈ গ'ল নাইকিয়া হৈ গ'ল কিন্তু ব্ৰাছৰ এডাল আজো তাত নাই এটা আঁচু তাত দেখা পোৱা নাছিল আৰু ইয়াৰ পিছত সেই আৰ্টিষ্টজনক ইয়াৰ এই ৱৰ্ল্ডত এই গোটেই বিশ্বত কেতিয়াও দেখা পোৱা নগৈছিল এতিয়া ৰাইটাৰে কি কৈছে such stories played an important part in Chinese classical education তো চাইনিজসকলৰ যোনটো ক্লাছিকেল এডুকেশ্যন আছে সেই ক্লাছিকেল এডুকেশ্যন এনেধৰণৰ ষ্টৰিবিলাকে এটা ইম্পৰ্টেণ্ট পাৰ্ট মানে গ্ৰহণ কৰি আছে দ্য বুকছ অফ কনফুচিয়াছ জুৱাংজি আৰ ফুল অফ দেম যে কনফিচিয়াছ আৰু জুৱাংজি নামৰ কিতাপখনত এনেধৰণৰ ষ্টৰি দেখা পোৱা যায় দে হেল্প দ্য মাষ্টাৰ টু গাইড হিজ ডিচিপল ইন দ্য ৰাইট ডাইৰেকশ্যন তো এইবিলাক ষ্টৰিয়ে কি কৰে তেওঁলোকৰ মাষ্টাৰ মানে হেল্প দ্য মাষ্টাৰ টু গাইড দ্য ডিচিপল দ্য ৰাইট ডাইৰেকশ্যন তো শিক্ষকে তেওঁলোকৰ ছাত্ৰ ছাত্ৰীসকলক এটা ৰাইট ডাইৰেকশ্যন দেখাবলৈ সমৰ্থ হয় এনেধৰণৰ ষ্টৰিৰ দ্বাৰা বিয়ণ্ড দ্য anecdote they are deeply revealing of the spirit which art was considered তো ইয়াত কি কৈছে সৰু সৰু ষ্টৰিবিলাক দি তেওঁলোকে বুজায় যে আৰ্টৰ মাজত কি কি আমাৰ আত্মা সোমাই আছে যে মানে আৰ্টৰ যে এটা আত্মা আছে তাৰ কথা ইয়াত সূচায় contrast this story or another famous one about a painter who wouldn't draw the eye of dragon he had painted যে এইটো কন্ট্ৰাষ্ট কৰি এইটো তুলনামূলকভাৱে আৰু এটা ৰাইটাৰ আৰু এটা মানে ষ্টৰি আমাক শুনাইছে যে ওৱান এবাউট এ পেইণ্টাৰ হু উডন্ট ড্ৰ দ্য আই অফ এ ড্ৰেগন হি হেড পেইণ্টেড যে এজন পেইণ্টাৰ আছিল যোনজনে কি কৰিছিল তেওঁ নিজৰ যোনটো পেইণ্টিং কৰিছিল ড্ৰেগনৰ সেই ড্ৰেগনৰ তেওঁ চকুটো অঁকা নাছিলে মানে ড্ৰেগনটোতো গোটেইটো ফুল পেইণ্টিং কৰিছিলে কিন্তু ড্ৰেগনৰ চকুটো তেওঁ দিয়া নাছিল for fear it would fly out of the painting আৰু কিহৰ কাৰণে দিয়া নাছিল বুলি কৈছে যে তেওঁ ভয় কৰিছিল যদি তেওঁ ড্ৰেগনৰ চকুটো আঁকি দিয়ে তেতিয়া কি হ'ব ড্ৰেগনটো তাৰ পৰা পেইণ্টিঙৰ পৰা ওলাই দৌৰ মাৰিব with an old story from my native Flanders that I find most representative of Western painting তো ইয়াত কি কৈছে এইটো ওল্ড ষ্টৰি হয় আৰু এই ষ্টৰিটো ৱেষ্টাৰ্ণ পেইণ্টিঙৰ বিষয়ে সূচায় এটা নেক্সট ব্ৰেকআপ কি দিছে চাওঁ ইন 15th century Antwerp a master blacksmith called Quentin Metzis fell in love with a painter's daughter তো এটা 15th century ঘটনা 15 শতিকাৰ ঘটনা যে এণ্ট্ৰপ নামৰ এজা মাষ্টাৰ আছিলে আৰু তেওঁ ব্লেকস্মিথ আছিলে তেওঁ এটা কি আছিলে লোহাৰ কাম কৰে তেওঁ লোহাৰ আছিলে কল কুইণ্টিন মেটছিছ তেওঁৰ নাম আছিলে কুইণ্টিন মেটছিছ আৰু তেওঁ প্ৰেমত পৰিছিল এজন পেইণ্টাৰৰ ডটাৰৰ এজন পেইণ্টাৰৰ জীয়েকৰ লগত তেওঁ প্ৰেমত পৰিছিলে দ্য ফাদাৰ উড নট একচেপ্ট এ সন ইন ল ইন হুইচ ইন ছাচ প্ৰফেশ্যন যে এজন লোহাৰক তেওঁ নিজৰ মানে জোৱায়েক হিচাপে তেওঁ মানি লোৱা নাছিল চ' কুইণ্টেন স্নিকড ইন টু দ্য পেইণ্টাৰ্ছ ষ্টুডিঅ' and painted a fly on the latest panel তেওঁ সেইকাৰণে কি হ'ল কুইণ্টিনে এবাৰ কি হ'ল পেইণ্টাৰজনৰ ষ্টুডিঅ'ত পেইণ্টাৰ এটা ষ্টুডিঅ' থাকে ন তেওঁ ক'ত আঁকি থৈ আছে য'ত আঁকে তো তেওঁ ষ্টুডিঅ'ত সোমাই গ'ল আৰু সোমাই গৈ কি কৰিলে এটা মাখি আঁকি দিলে লেটেষ্ট পেনেলৰ যে তেওঁ যোনটো আঁকিবলৈ থৈছিলে লেটেষ্ট পেনেল তো তাত গৈ পেলাই কি কৰিলে এটা মাখি আঁকি দিলে তো উইথ ছাচ ডেলিকেট ৰিয়েলিজিম একদম মানে সঁচা সঁচি একদম ডিটেইলত আঁকিলে এটা মাখিটো যে দেখিলে কোনো ধৰা নপৰিব যে এইটো মানে পেইণ্টিং কৰা যে কোনো মানে ধৰিব নোৱাৰিব ডেট দ্য মাষ্টাৰ ট্ৰাই টু swat it away before he realized what had happened তো এটা কি হ'ল পেইণ্টাৰজন যেতিয়া ভিতৰত সোমাই আহি যেতিয়া দেখিলে তেওঁ যোনটো আঁকিব ধৰিছে তাত এটা মাখি পৰি আছে তেওঁ কি কৰিলে সেই মাখিটোক খেদাব ধৰিলে আৰু তেওঁ মানে সিমান সময় খেদাই আছিলে কিন্তু লাষ্ট অৱশেষত তেওঁ মানে দেখিলে যে এইটো এটা কি হয় পেইণ্টিংহে মাখি নহয় সঁচা সঁচি মাখি নহয় এইটো এটা কি হয় এটা পেইণ্টিং বুলি কৈছে পাছত কি হ'ল হি মেৰিড হিজ বিলভড এণ্ড ৱেণ্ট অন টু বিকাম ওৱান অফ দ্য মষ্ট ফেমাছ পেইণ্টাৰ্ছ অফ হিজ এজ তো কি হ'ল সি নিজৰ জীয়েককটো দিলে মানে সি বিয়া পাতি ল'লে আৰু মানে যোনজন কি বুলি কয় লোহাৰ আছিল তেওঁ যোনে ভাল পোৱা ছোৱালীজনী বিয়া পাতি ল'লে ৱেণ্ট অন বিকাম ওৱান অফ দ্য মষ্ট ফেমাছ পেইণ্টাৰ অফ হিজ এজ তাৰপিছত কি হ'ল সেই ল'ৰাজন তেওঁ মানে সেই সময়ৰ এজন বিখ্যাত পেইণ্টাৰ হৈ গ'ল
These two stories illustrate what each form of art is trying to achieve. তো এই দুটা ষ্টৰীয়ে কি বুজাইছে যে আৰ্টে কি কি এচিভ কৰিব বিচাৰে তাৰ কথা বুজাইছে এ পাৰফেক্ট ইলুষ্টিক লাইকনেছ ইন ইউৰোপ এণ্ড এছেঞ্চ অফ ইনাৰ লাইফ এণ্ড স্পিৰিট ইন এছিয়া তো ইয়াত কি কৈছে আমি যদি ইউৰোপৰ পেইণ্টিংখিনিৰ কথা চাওঁ তেতিয়া আমি কি দেখা পাম যে তাত কি কৰিলে তেওঁলোকে মোহমায়াৰ ওপৰত যেনেকৈ তোমাৰ ড্ৰেগনটোৰ কথা কৈছে যে ড্ৰেগনটো চকুটো আঁকিলে তেওঁ তাৰপৰা ওলাই যাব তো তেওঁলোকে আমি ইউৰোপৰ পেইণ্টিংবিলাক তেনেধৰণৰ আমি কিছুমান ঘটনা দেখা পাওঁ তেওঁলোকৰ মোহমায়াৰ কথা আমি গম পাওঁ যে ইউৰোপৰ মানুহখিনি কেনেকুৱা হ'ব পাৰে তাৰপিছত ইয়াত যদি আমি চাওঁ এইটো ষ্টৰীত চাওঁ তো এছিয়াৰ কথাখিনি কি হৈছে যে ইনাৰ লাইফ মানুহে নিজৰ প্ৰেক্টিকেল লাইফৰ ওপৰত বেছি গুৰুত্ব দিয়া দেখা যায় যেনেকৈ আমি পেইণ্টিংটো দেখা পালোঁ যে তেওঁলোকে মানে ৰিয়েল কি হয় মানে যোনটো মাখিটো আঁকিলে তো মাখি আঁকাৰ পিছত আমি মানে তেওঁ কি দেখাব বিচাৰিছিলে যে আচলতে পেইণ্টিংটো হয় কি তেওঁ কি হ'ব পাৰে এজন কি বুলি লোহাৰ হ'ব পাৰে কিন্তু তেওঁ পেইণ্টিং কৰিব নাজানে তেনেকুৱা কথা নহয় আৰু লগতে ইয়াতো দেখাইছে যে তেওঁ প্ৰেক্টিকেল লাইফৰ কথাও ইয়াত এই ষ্টৰীটোত পোৱা গৈছে গতিকে এনেধৰণৰ ষ্টৰীৰ পৰা কি পোৱা যায় সেই ঠাইখিনিৰ বিশেষত্বৰ বিষয়ে কিছুমান বস্তু আমি জানিব পাৰোঁ তাৰপিছত ব্ৰেকআপটো কি কৈছে ইন এ চাইনিজ ষ্টৰী দ্য এম্পিৰাৰ কমিশ্যনছ এ পেইণ্টিং এণ্ড এপ্ৰিচিয়েট ইটছ আউটাৰ এপিৰিয়েঞ্চ চাইনিজ ষ্টৰীটোত আমি যদি চাওঁ এম্পিৰাৰে কি কৰিছিলে তাত পেইণ্টিং এপ্ৰিচিয়েট দ্য আউটাৰ এপিৰিয়েঞ্চ তো পেইণ্টিং মানে এম্পিৰাৰে কি চাইছিলে তাত থকা হিল এৰিয়া চাইছিলে বা মাউণ্টেইন চাইছিলে তো সেইবিলাক আউটাৰ বস্তুবিলাক চাইছিলে বাট দ্য আৰ্টিষ্ট ৰিভেলছ টু হিম টু ট্ৰু মিনিং অফ হিজ ৱৰ্ক কিন্তু ট্ৰু মিনিংটো ক'ত লুকাই আছিল প্ৰথম যে আমি ষ্টৰীটো পঢ়িলোঁ তাত ট্ৰু মিনিংটো ক'ত লুকাই আছিল সেই গুহাটোত লুকাই আছিলে যে সেই গুহাটো কিন্তু তেওঁ ন'টিছ কৰা নাছিল এম্পিয়াৰে ন'টিছ কৰা নাছিল তেওঁক সেই আৰ্টিষ্টজনে তেওঁক ন'টিছ কৰাই দিছিল দ্য এম্পিয়াৰ মে ৰুল অভাৰ দ্য টেৰিটৰী হি হেজ কনকুৱাৰ্ড বাট অনলি দ্য আৰ্টিষ্ট ন'জ দ্য ৱে উইদিন তেওঁ হ'ব পাৰে তেওঁ এম্পিয়াৰজন হ'ব পাৰে গোটেই তেওঁ যোনখিনি ৰাজত্ব আছে গোটেইখিনি ৰাজত্ব কৰি আছে কিন্তু আচল মিনিংটো মানুহৰ মাজত যোনটো আচল মানে কি বুলি কয় ৰিয়েল মিনিংটো মানুহৰ তো সেই মানুহ পেইণ্টাৰহে সেইখিনি বুজি পায় বুলি ইয়াত বুজাইছে লেট মি শ্ব' দ্য ৱে দাও এ ৱৰ্ড দেট মিনছ বোথ অফ পাথ অৰ দ্য মেথড এণ্ড দ্য মিষ্টিৰিয়াছ ৱৰ্কছ অফ দ্য ইউনিভাৰ্ছ দ্য পেইণ্টিং ইজ গন বাট the artist had reached his goal beyond any material appearance ইয়াত কৈছে যে যেতিয়া মানে পেইণ্টাৰজনে কি ক'লে এম্পিয়াৰজনে ক'লে যে মই আপোনাক ৰাস্তাত দেখাই আছোঁ যেতিয়া পেইণ্টাৰজন সোমাই গ'ল ভিতৰত তেতিয়া কি হ'ল মানে মানুহজন নাইকিয়া পেইণ্টাৰজন নাইকিয়া হৈ যাব পাৰে কিন্তু তেওঁৰ গ'লটো কি আছিলে তেওঁৰ গ'লটো তেওঁ এচিভ কৰিলে মানে গ'লটো কি আছিল যে ৰজাজনক আচল ৰাস্তাটো দেখুওৱা তেওঁ যোনটো আচল পথ আছে জীৱনৰ লগতে হওক বা পেইণ্টিঙৰ লগতে হওক যোনটো আচল পথ আছে তেওঁ সেই পথটো দেখুওৱা আছিল তেওঁৰ মেইন মটিভ সেই পেইণ্টাৰজনত আৰু সেই মটিভ যদি পেইণ্টিংটো নাইকিয়া হৈ গ'ল বা মানে পেইণ্টাৰজন নাইকিয়া হৈ গ'ল তেওঁৰ নিজৰ সেই মটিভটো বা নিজৰ গ'লটো তেওঁ এচিভ কৰি গৈয়ে গ'ল নেক্সট আছে এ ক্লাছিকেল চাইনিজ লেণ্ডস্কেপ ইজ নট মিন টু বি ৰিপ্ৰডিউচ এন একচুৱেল ভিউ এজ উড দ্য ৱেষ্টাৰ্ণ figurative painting whereas the European painter wants you to borrow his eye and look at a particular landscape exactly as he saw it ইয়াত কি কৈছে যে ক্লাছিকেল চাইনিজ বিলাক পেইণ্টিং আছে সেইটো তেনেকুৱা নহয় যে ৰিপ্ৰডিউচ এন একচুৱেল ভিউ যে সেইটো যে এটা একচুৱেল ভিউ দেখায় তেনেকুৱা নহয় মানে যেনেকুৱা আঁকি থৈছে সেইটো যে সেইটোৱে মিনিং তেনেকুৱা নহয় এজ উইথ দ্য ৱেষ্টাৰ্ণ ফিগাৰেটিভ পেইণ্টিং আৰু ৱেষ্টাৰ্ণ পেইণ্টিংবিলাক কি দেখা পোৱা যায় এটা ফিগাৰেটিভ পেইণ্টিংবোৰত কিছুমান ফিগাৰ তাত আঁকা থাকে হুৱেৰাজ দ্য ইউৰোপিয়ান পেইণ্টাৰ ৱান্টছ ইউ টু বৰো হিজ আইজ এণ্ড লুক এট দ্য পাৰ্টিকুলাৰ লেণ্ডস্কেপ একজেক্টলি এজ হি চ ইট ফ্ৰম এ স্পেচিফিক এংগেল কৈছে যে ইউৰোপিয়ান পেইণ্টিং বুলি যদি আমি চাওঁ তাত মানে যোনজন পেইণ্টাৰ হয় তেওঁ এটা স্পেচিফিক এটা ঠাই দেখাবলৈ বিচাৰে তেওঁৰ পেইণ্টিঙত আৰু তাৰপিছত কি কৈছে the Chinese painter does not choose a single viewpoint মানে চাইনিজ পেইণ্টাৰবিলাকে কিন্তু এনেকুৱা নহয় যে আমি পেইণ্টিঙত যিকোনো এটা স্পেচিফিক ঠাই আমাক দেখাব তেনেকুৱা কথা নহয় হিজ লেণ্ডস্কেপ ইজ নট এ ৰিয়েল ওৱান এণ্ড ইউ কেন এণ্টাৰ ইট ফ্ৰম এনি পইণ্ট যে চাইনিজ যোনবিলাক পেইণ্টিং হয় সেইটো একদম ৰিয়েল নহয় গতিকে
তোমালোকে কি কৰিব পাৰিবা যিকোনো ভিউ পইণ্টেৰে তোমালোকে সেই পেইণ্টিংটো চাব পাৰিবা দেন ট্ৰেভেল ইন ইট আৰু তাত ট্ৰেভেলো কৰিব পাৰিবা দ্য আৰ্টিষ্ট ক্ৰিয়েটছ এ পাথ ফৰ ইউ আইজ টু ট্ৰেভেল আপ এণ্ড ডাউন যে চাইনিজ পেইণ্টাৰে কি কৰে তেওঁলোকৰ পেইণ্টিংটো এনেধৰণে বনায় যে তুমি চকু একে ওপৰৰ পৰা তললৈ তেওঁলোকে চাবলগীয়া পেইণ্টিং বনায় তেওঁলোকে দেন বেক এগেইন আকৌ মানে ওপৰৰ পৰা তললৈ চালা আকৌ ওপৰৰ পৰা ষ্টাৰ্ট কৰিলে তেনেকুৱা আৰু ইন এ লেজাৰলি মুভমেণ্ট যে লেজাৰলি যেতিয়া আজৰি সময়ৰ কথা কৈছে দিছ ইজ ইভেন মোৰ ট্ৰু ইন কেছ অফ দ্য হৰিজেণ্টেল স্ক্ৰল ইন হুইচ দ্য একশ্যন অফ শ্ল'লি অপেনিং ওৱান ছেকশ্যন অফ দ্য পেইণ্টিং দেন ৰুলিং ইট আপ মুভ অন টু দ্য আদাৰ এজ দ্য ডিমেনশ্যন of the time which is unknown in any other form of painting ইয়াত কি কৈছে যে তুমি এটো স্লোলি ওপেন কৰিব পাৰিবা মানে গুটে পেইন্টিংটো কৈছে স্লোলি তুমি ওপেন কৰিব পাৰিবা এটা সেকশন এই পেইন্টিংৰ দেন ৰুলিং ইট আপ মুভ অন দ্য আদাৰ তো তুমি এটা সেকশনৰ পৰা ষ্টাৰ্ট কৰিলা আৰু এটা সেকশনত তুমি মুভ কৰিব পাৰিবা এজ এ dimension of the time which is unknown in any other form of পেইণ্টিং আৰু এইটোৱে কি কৰিব অভাৱত আমাৰ এটা পৰিণাম দিব যে পেইণ্টিঙৰ পৰা আমি কি কনক্লুজন ওলালোঁ সেইটো এটা পৰিণাম দিব ইট অলছ' ৰিকুৱাৰ্ছ দ্য এক্টিভ পাৰ্টিচিপেশ্যন অফ দ্য ভিউৱাৰ এইটো এটা এক্টিভ মানে এনেই চাই থাকিলে তেনেকুৱা নহয় এক্টিভ পাৰ্টিচিপেশ্যন লাগিব সেই পেইণ্টিংটো বুজিবলৈ হু ডিচাইডছ এট হোৱাট পেজ হি উইল ট্ৰেভেল থ্ৰু দ্য পেইণ্টিং যে তেওঁ নিজে ডিচাইড কৰিব লাগিব যে পেইণ্টিংটোতে কোনটো বস্তু তেওঁ ট্ৰেভেল কৰিব বিচাৰিছে এই পাৰ্টিচিপেশ্যন হুইচ ইজ ফিজিকেল এজ ৱেল এজ মেণ্টেল আৰু সেই পাৰ্টিচিপেশ্যনটো কেনেকুৱা হ'ব লাগিব ফিজিকেলৰ লগতে মেণ্টেলো হ'ব লাগিব দ্য চাইনিজ পেইণ্টাৰ ডাজ নট ৱান্ট ইউ টু বৰো হিজ আইজ হি ৱান্টছ ইউ টু এণ্টাৰ হিজ মাইণ্ড যে চাইনিজ পেইণ্টাৰবিলাকে এইটো নিবিচাৰে যে তুমি অকল খালি চকুটো তাত ফুৰাই দিয়া চকুৰ মানে অকল চাই দিয়া পেইণ্টিংটো তেনেকুৱা নহয় চাইনিজ মানে পেইণ্টাৰসকলে বিচাৰে যে তুমি নিজৰ মাইণ্ডটো লগোৱা তেওঁলোকৰ পেইণ্টিঙত নিজৰ তুমি মাইণ্ডটো লগোৱা দ্য লেণ্ডস্কেপ ইজ এন ইনাৰ ওৱান a spiritual and conceptual space so এই ল্যান্ডস্কেপ এটা চিত্ৰ এটা ইনাৰ ওৱান মানে আমাৰ ভিতৰৰ স্পিৰিচুৱেল আৰু কনচেপচুৱেল এটা স্পেচ পেইণ্টিং সমূহ দিছ কনচেপ্ট ইজ এক্সপ্ৰেছ এজ সানসুই লিটাৰেলি মাউণ্টেইন ৱাটাৰ হুইচ ইউজ টুগেডাৰ ৰিপ্ৰেজেণ্ট দ্য ৱৰ্ল্ড ল্যান্ডস্কেপ তো এই কনচেপ্টটো কি বুলি কৈছে যে সানসুই বুলি কৈছে লিটাৰেলি মাউণ্টেইন ৱাটাৰ আৰু সেইটো কি বুলি কৈছে মাউণ্টেইন ৱাটাৰ বুলি কৈছে যে মাউণ্টেইন আৰু ৱাটাৰ বুলি কৈছে হুইচ ইজ ইউজ টুগেডাৰ ৰিপ্ৰেজেণ্ট দ্য ৱৰ্ল্ড লেণ্ডস্কেপ যে আমি যদি এটা চিত্ৰ চাওঁ এটা যদি আমি প্ৰাকৃতিক দৃশ্য চাওঁ তাত কি থাকিব মাউণ্টেইন থাকিব আৰু কি থাকিব তাত পানী থাকিব মোৰ দেন টু এলিমেণ্টছ অফ এন ইমেজ দিছ ৰিপ্ৰেজেণ্ট টু কমপ্লিমেণ্টাৰী পোলছ ৰিফ্লেক্টিং দ্য ডাইৱৰ্ছ ভিউ অফ দ্য ইউনিভাৰ্ছ যে অকল মানে সেই দুটাৰে কি কৰে মানে কমপ্লিমেণ্টাৰী পোলছ দুটাই কি হয় বেলেগ এটা আৰু এটা অপজিট হয় আৰু সেইটোৱে কি কৰে এটা আমাৰ ইউনিভাৰ্ছৰ এটা কমপ্লিট এটা দৃশ্য আমাক দেখায় দ্য মাউণ্টেইন ইজ য়াং ৰিচিং ভাৰ্টিকেলি টুৱাৰ্ডছ হেভেন ইয়াত কি কৈছে দুটাৰ মাজত কম্পেয়াৰ কৰিছে যে মাউণ্টেইন য়াংটো কি হয় এটা মানে হেভেনৰ পিনে যায় সৰগৰ পিনে গতি কৰে মাউণ্টেইনবিলাক ওখ ওখ থাকে ন ওপৰৰ পিনে গতি কৰে ষ্টেবল আৰু এইটো ষ্টেবল থাকে ৱাৰ্ম হয় আৰু ড্ৰাই হয় ইন দ্য ছান যিহেতু মাউণ্টেইনবোৰ কি হয় বহুত ওপৰলৈ থাকে তো তাত কি হয় তাত ৰ'দ পৰি থাকে গতিকে ষ্টেবলটো হয় মানে আৰু ৱাৰ্মো হয় আৰু ড্ৰাই হয় শুকান হয় তাত যিহেতু ৰ'দ পৰি থাকে গতিকে শুকান হয় হোৱাইল দ্য ৱাটাৰ উইন হৰিজেণ্টেল এণ্ড ৰেষ্টিং অন দ্য আৰ্থ ফ্লুইড মইষ্ট এণ্ড কুল তো কৈছে যে পানীখিনি থাকে হৰিজেণ্টেল হৈ থাকে আৰু কি কয় ৰেষ্টিং অন দ্য আৰ্থ আৰু পৃথিৱীত ৰেষ্ট কৰি থাকে বুলি কৈছে ফ্লুইড হয় মইষ্ট হয় আৰু কুল হয় এইখিনি তই বুজি পাইছা তোমালোকে দ্য ইণ্টাৰেকশ্যন অফ ইন দ্য ৰেচপেক্টিভ ফিমিনাইন এছপেক্ট অফ ইউনিভাৰ্ছ এনাৰ্জি তো কি কৈছে যে উইনৰ যোনটো হয় এইটো ৰেচপেক্টিভ হয় আৰু এটা ইউনিভাৰ্ছৰ এনাৰ্জি বুজায় ইয়াত এণ্ড ইজ কাউণ্টাৰ পাৰ্ট য়াং এক্টিভ এণ্ড মাস্কুলিন তো আমাৰ ইনটো কি বুজাইছিলে ফেমিনাইন বুজাইছিলে কিন্তু য়াংটো কি বুজাইছে মাস্কুলিন জেণ্ডাৰ বুজাইছে জেণ্ডাৰ হিচাপে বুজাইছে ইয়াত
is of course a fundamental notion of Daoism. What is often outlooked is an essential third element, the middle void where their interaction takes place. ইয়াত কি কৈছে যে তেওঁলোকৰ মিলনটো হৈছে এটা ফাণ্ডামেণ্টেল নশ্যন, মানে এটা সৃষ্টিৰ বাবে তেওঁলোকৰ মিলনটো হোৱা জৰুৰী বুলি কৈছে। তেওঁলোকৰ যদিও অপজিট, এইটোৰ অপজিট সেইটো হয়, কিন্তু তেওঁলোকৰ মিলনটো সৃষ্টিৰ বাবে খুবেই দৰকাৰ। আৰু কি কৈছে, হোৱাট ইজ অফেন অভাৰলুকড ইজ এন এছেঞ্চিয়েল থাৰ্ড এলিমেণ্ট, যে থাৰ্ড এলিমেণ্টটো থকা তাত প্ৰয়োজন আছে। দ্য মিডিল ভইড হুৱেৰ দেয়াৰ ইণ্টাৰেকশ্যন টেক প্লেচ, আৰু কাৰণ মিডিলতে কি হয়, তেওঁলোকৰ ইণ্টাৰেকশ্যন হয়, তেওঁলোকৰ মিলন হয়। দিছ কেন বি কম্পেয়াৰ্ড উইথ দ্য য়োগিক প্ৰেক্টিছ অফ প্ৰাণায়ামা। তো ইয়াত প্ৰাণায়ামৰ কথা কৈছে, যিসকলে প্ৰাণায়াম কৰে তেওঁলোকে জানিব নিশ্চয়। তো ব্ৰেথ ইন মানে আমি উশাহটো ল'ব লাগে প্ৰাণায়ামত, ৰিটেইন অকণ ৰখাব লাগে, ব্ৰেথ আউট আকৌ আমি উশাহটো এৰি দিব লাগে। দ্য ছাছপেনশ্যন অফ ব্ৰেথ ইজ ভইড হুৱেৰ মেডিটেশ্যন অকাৰ্ছ। তো ইয়াত যে আমি উশাহ লোৱাটো বা এৰাটোতো এছেঞ্চিয়েল হয়, মেডিটেশ্যন তেতিয়াহে হ'ব যেতিয়া আমি উশাহ এৰিম বা ল'ম। তো মিডিল ভইড ইজ এছেঞ্চিয়েল, কিন্তু আমি মাজৰ অংশহে বেছি আমাৰ ইম্পৰ্টেণ্ট বুলি কৈছে ইয়াত। নাথিং কেন হেপেন উইদাউট ইট, যে আমি যদি মাজতে যদি উশাহটো নৰখাওঁ, তাৰ মানে যদি নৰখাওঁ তেন্তে কিন্তু একোৱেই নহয় হা। হেন্স দ্য ইম্পৰ্টেঞ্চ অফ দ্য হোৱাইট আনপেইণ্টেড স্পেচ ইন দ্য চাইনিজ লেণ্ডস্কেপ। তো ঠিক তেনেকৈ কৈছে যে চাইনিজসকলে যোনটো পেইণ্টিং কৰে, যোনখিনি স্পেচ তেওঁলোকে পেইণ্টিং নকৰাকৈ ৰাখে, সেইখিনি কিন্তু খুবেই ইম্পৰ্টেণ্ট। দিছ ইজ অলছ' হুৱেৰ মেন ফাইণ্ডছ এ ফাণ্ডামেণ্টেল ৰোল ইন দ্য স্পেচ বিটুইন হেভেন এণ্ড আৰ্থ। হি বিকামছ দ্য কণ্ডুইট অফ কমিউনিকেশ্যন বিটুইন বোথ পোলছ এণ্ড অফ দ্য ইউনিভাৰ্ছ। যে ইয়াতো কৈছে মানুহৰ ক্ষেত্ৰতো সেইটোৱে হয়, নিজৰ ফাণ্ডামেণ্টেল ৰোলটো তেওঁলোকে মানুহবিলাকেও তেনেকৈ মানে প্লে' কৰে। তেওঁলোকে কি কৰে, ইন দেট স্পেচ এই মানুহে কি থাকে, মানুহে হেভেন আৰু আৰ্থৰ মাজত থাকে, আৰু হেভেন আৰু আৰ্থৰ মাজত তেওঁলোকে ডিচাইড কৰিবলগীয়া হয় তেওঁলোকে কেনেকৈ কমিউনিকেশ্যনটো তেওঁলোকে প'লৰ লগত কৰিব নে ইউনিভাৰ্ছৰ লগত কৰিব, কেনেদৰে কৰিব কমিউনিকেশ্যনটো, তেওঁ সেই মিডিল পইণ্টত থাকি তেওঁ সেইটো নিৰ্ণয় কৰে। His presence is essential even it's only suggested far from being lost or oppressed by a lofty peaks. যে ইয়াত কি কৈছে যে মানুহৰ প্ৰেজেন্সটো, মানুহ থকাটো খুবেই জৰুৰী। যদিও মানে মাউণ্টেইনে তাক দবাই মাৰিও পেলায় বা একদম দবাই দিয়ে, তথাপিও মানুহ থকাটো অকল নামৰ কাৰণে হওক, কিন্তু মানুহ থাকিব লাগিব। তাৰপিছত কি কৈছে ইয়াত, হি ইজ in Francisco Sieng's wonderful expression, the eye of the landscape. যে ফ্ৰান্সিস্কো চিয়েং নামৰ এজন বিখ্যাত ব্যক্তি এজন আছিলে, কোন আছিল মই ভালদৰে নাজানো বাৰু, তোমালোকে নেটত চাৰ্চ কৰিব পাৰা। তো তেওঁ কৈছিলে দ্য আই অফ দ্য লেণ্ডস্কেপ। তেওঁ কৈছিল যে মানুহখিনিক কি কৈছিলে, লেণ্ডস্কেপৰ চকু বুলি কৈছিলে। তো এইখিনি আছিলে লেণ্ডস্কেপ অফ দ্য চ'লৰ অসমীয়া ভঙনি। কিমানখিনি বুজাব পাৰিছোঁ মই নাজানো, তোমালোকে যদি বুজি পাইছা কমেণ্ট বক্সত জনাবা। আৰু ইয়াৰ পিছতো যদি এটা প্ৰেগাপ আছে, সেইটো ইমান ইম্পৰ্টেণ্ট নহয়, মেবি তোমালোকে পঢ়াৰ কাৰণে দিছে, সেইখিনি পঢ়ি ল'বা তোমালোকে। বাট কুৱেশ্যন এনচাৰ বেছিভাগ যোনখিনি এক্সপ্লেইন কৰিও তাৰ পৰাই তোমালোকৰ আহিব, তেন্তে তথাপি তোমালোকে এবাৰ চাই ল'বা প্ৰেগাপটো তোমালোকে নিজে পঢ়ি। তো কেনে পালা ভিডিঅ'টো কমেণ্ট বক্সত জনাবা। আজি ভিডিঅ'টো এটা শেষ কৰিলোঁ। কিপ ৱাচিং, ইউ কেন লাৰ্ণ।